নমস্কাৰ, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাওঁ এটা ব্ৰেকিং নিউজ। আকৌ হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিসংগতি। পৰীক্ষা কেন্দ্ৰত সাল সলনি হ'ল প্ৰশ্নকাকত। সমাজ বিজ্ঞানৰ পৰীক্ষাত বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত। এই আজব কাণ্ড সংঘটিত হ'ল কোকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত। প্ৰশ্নকাকত সাল সলনি হোৱাত বিপাঙত পৰে ছাত্ৰ ছাত্ৰী তথা পৰীক্ষাৰ্থীসকল, যাৰ ফলত কেন্দ্ৰটোত পলমকৈ আৰম্ভ হয় সমাজ বিজ্ঞানৰ পৰীক্ষা। সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ আঠ দিন পূৰ্বেই কেন্দ্ৰটোত প্ৰশ্নকাকত বিতৰণ হোৱাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ, কিয়নো 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা। আজি সমাজ বিজ্ঞানৰ পৰীক্ষাটো একেই অথন্তৰ, একেই খেলিমেলি, একেই বিসংগতি দেখিবলৈ পোৱা হ'ল কোকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত। এই অঘটন, এই আজব কাণ্ড, সমাজ বিজ্ঞানৰ পৰীক্ষাৰ পৰিৱৰ্তে বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত। 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত। আঠ দিন পূৰ্বেই প্ৰশ্নকাকত লৈ অনা হ'ল পৰীক্ষা কেন্দ্ৰলৈ। শিক্ষা বিভাগৰ এই কাণ্ড জ্ঞানহীনতা, এই দায়িত্বহীনতাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল দল, সংগঠন, ছাত্ৰ ছাত্ৰী, অভিভাৱক তথা ৰাজ্যৰ সচেতন সমাজ। শুনিছোঁ, মানে মই যেতিয়া বেল কিবা দিয়া নাই, ৱাৰ্নিং এটা দিয়ে না, তাৰপিছত এতিয়া মানে দেখিলোঁ টাইমটো হৈ গ'ল, দিয়া নাই। তাৰপিছত পুলিচো দেখা পালোঁ, পিছত মানে ইজনে সিজনে এনেকৈ কৈ আছে যে কিবা কোৱেশ্যনটো বোলে বেলেগ হৈ আহিছে আৰু কি। তাৰপিছত মেডামো গৈছে এনেকৈ, তাৰপিছত মানে 9:08 মানে দি দিছে আৰু পৰীক্ষাটো আৰম্ভ হৈছে, ভালে ভালে চলি আছে। তাৰপিছত আমি এইটোৱে কৈছোঁ যে ভালে ভালে চলিলে ভালে, আৰু 10-15 মিনিটমান যিখিনি মানে টাইম কিবা হৈ গ'ল, অভাৰ হৈ গ'ল, এইখিনি আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে দি দিলে মানে পৰীক্ষাখিনি ভাল হ'ব আৰু কি চবৰে। আজি ছ'চিয়েল ছায়েন্স। আৰু পেপাৰটো কি আহিছিল? পেপাৰটো শুনামতে জেনেৰেল ছায়েন্স বুলি আহিছিল। তাৰপিছত আকৌ এইটো মানে ঠিক হৈ গৈছে, অসুবিধা নাই। আৰু এনেদৰে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পহিলা দিনটোৰ যদি কথা কোৱা হয়, পহিলা দিনটোতো দেখিবলৈ পোৱা হৈছিল ইংৰাজীৰ প্ৰশ্নকাকত কাছাৰৰ এটা পৰীক্ষা কেন্দ্ৰত আধা ঘণ্টা পাছতে ভাইৰেল হোৱাৰ অভিযোগ উত্থাপন হৈছিল। ঠিক তেনেদৰে পহিলা দিনটোৰ পৰীক্ষাত অৰ্থাৎ 16 ফেব্ৰুৱাৰীত পশ্চিম কাৰ্বি আংলঙৰ এটা পৰীক্ষা কেন্দ্ৰত অসমীয়াৰ প্ৰশ্নকাকত বিতৰণ কৰা হৈছিল বা অসমীয়াৰ প্ৰশ্নকাকত পৰীক্ষা কেন্দ্ৰলৈ অনা হৈছিল, যাৰ বাবে এঘণ্টা পলমকৈ অনুষ্ঠিত হৈছিল পৰীক্ষা। আৰু ঠিক তেনেদৰে আজিৰ পৰীক্ষাটো বিসংগতি আৰু খাম খেয়ালি। কোকৰাঝাৰৰ এম হিম্মত চিংকা হাইস্কুলত এই বিসংগতি, এই অথন্তৰ, সমাজ বিজ্ঞানৰ পৰিৱৰ্তে বিতৰণ কৰা হ'ল সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত। যে আমাৰ যিটো কুৱেশ্যন পেপাৰৰ যিটো পেকেট আছিলে ডি এন হিম্মত চিংকাৰ, সেইটো ওপৰত লিখা আছিলে যে জেনেৰেল, চৰি, ছ'চিয়েল ছায়েন্স বুলি, কিন্তু ভিতৰত কুৱেশ্যনটো আছিলে জেনেৰেল ছায়েন্স। কিন্তু এইবাৰৰ যিটো পেকিং, সেই পেকিংটো এনেকুৱা ধুনীয়াকৈ কৰিছে যে ওপৰত কিবা বাই চান্স যদি বেলেগ ছাবজেক্টৰ যদি ছাবজেক্টটো থাকে, তথাপিও ভিতৰত আমি দেখা পাওঁ, যিটোকে ট্ৰান্সপাৰেঞ্চি আছে, কাৰণ ভিতৰতো আৰু পেক কৰা থাকে। গতিকে সেইটো দেখাৰ লগে লগে মোক ইনফৰ্মেশ্যনটো দিছে আৰু লগে লগে আমি মানে সেৱাক আমি জনাই দিছোঁ, চেয়াৰমেন ছাৰক জনাই দিছোঁ। তাৰপিছত লগে লগে আমি থানাত গৈ পেলাই সেইটো ৰাখি আকৌ আমি মানে বেলেগ এটা যিটো আমাৰ আজি হ'ব লাগিছিলে মানে এই ছ'চিয়েল ছায়েন্স, তো সেইটো আনিছোঁ। আৰু আমি টাইমতেই প্ৰায় পোৱা নিচিনা বুলি আমি ক'ব লাগিব যে 10 না 15 মিনিট আমি এক্সটেনশ্যন তেওঁলোকক আমি কৰি দিছোঁ। গতিকে কোনো এটা মানে খেলিমেলি হোৱা নাই, সেইটো মোৰ ছাইডৰ পৰা মই স্পষ্টতা কৰি দিছোঁ। আৰু মই ইন্সপেক্টৰ স্কুলছ হয় কোকৰাঝাৰত, গতিকে কোনো এটা খেলিমেলি হোৱা নাই। টাইম বঢ়াই দিয়া হৈছে, হয়। তেওঁলোকে মোক কৈছিলে 10 মিনিট বা 15 মিনিট, গতিকে মই কৈছোঁ এইটো চালেই হ'ল, কাৰণ ষ্টুডেণ্টে মানে ডিপ্ৰাইভ হ'ব নালাগে, ষ্টুডেণ্টে যাতে মানে আমাৰ খেলিমেলিৰ কাৰণে যাতে ষ্টুডেণ্টবিলাকৰ সমস্যা নহয়, সেইটো চাই পেলাই তেওঁলোকে যিমান দেৰি হৈছিলে সেই টাইমটো বঢ়াব লাগে, আৰু 10 না 15 মিনিট তেওঁলোকে বঢ়াই দিছে। আৰু ইয়াৰ স্কুল পৰিদৰ্শকৰ ভাষ্য, আমি শেহতীয়া খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ কোকৰাঝাৰৰ পৰা আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে। সুৰজ, পৰীক্ষা বৰ্তমান চলি আছে, কাৰণ সময় বঢ়াই দিয়া হৈছে, 10-15 মিনিট পলমকৈ পৰীক্ষা অনুষ্ঠিত হৈছে, এই বিসংগতিক কেন্দ্ৰ কৰি বৰ্তমান ৰাইজৰ মাজত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া অব্যাহত আছে? হয় জয়ন্ত, আজি কোকৰাঝাৰ চহৰৰ যি ডি এন হিম্মত চিংকা হাইস্কুলৰ যি মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰ, তাতে যিটি ছ'চিয়েল ছায়েন্সৰ পেপাৰ আজি দিবলগীয়া আছিলে, কিন্তু তাৰ পৰিৱৰ্তে আহিছে
জেনেৰেল ছায়েন্স, তাক লৈ ৰাতিপুৱাৰ ভাগত কিছু বিসংগতি সৃষ্টি হৈছিলে আৰু অভিভাৱকসকলে আমাক জানিব দিছে যে তেওঁলোকে যিহেতু আজি ছ'চিয়েল ছায়েন্স আছিলে সেইমতে ষ্টুডেণ্টবিলাকে ৰেডি হৈ আহিছে, কিন্তু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকে পৰীক্ষা গৃহত প্ৰৱেশ কৰে তেতিয়া গম পায় যে তেওঁলোকৰ যি প্ৰশ্ন কাকত সেয়া ওলোটা পোলোটা আহিছে, তাৰ লগে লগে তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰে আৰু অভিভাৱকসকলৰ যি দাবী সেই দাবী মানি লৈ ইতিমধ্যে শিক্ষা বিভাগে পুনৰাই সময় বঢ়াই দিছে আৰু পৰীক্ষা সুকলমে চলি থকা বুলিও আমাক অভিভাৱকসকলে জানিব দিছে। জয়ন্ত, নিশ্চয়। এতিয়া কথা হ'ল, বিদ্যালয় পৰিদৰ্শকগৰাকী নিজে উপস্থিত হৈছে, তেওঁ জনাইছে কোনো ধৰণৰ খাম খেয়ালি হোৱা নাই, কিন্তু এনেকুৱা এটা পৰিস্থিতি যেতিয়া এটা মানসিকতাৰে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা কেন্দ্ৰত বহে, প্ৰস্তুতি চলায়, তেতিয়া এখন প্ৰশ্নকাকতৰ পৰিৱৰ্তে আন এখন প্ৰশ্নকাকত লাভ কৰে, তেতিয়াহ'লে তেওঁলোক স্বাভাৱিকতে ভাঙি পৰিব, তেওঁলোকৰ মানসিকতাত চাপ পৰিব এই ক্ষেত্ৰত। কাৰণ মেট্ৰিক বুলি ক'লে বিসংগতি, মেট্ৰিক বুলি ক'লে বিতৰ্ক, পহিলা দিনটোতো এনে অনেক বিতৰ্ক সন্মুখলৈ আহিছিল। হয় জয়ন্ত, তেওঁলোকে আমাৰ যি জগদীশ ব্ৰহ্ম বিদ্যালয়বিলাকৰ যি পৰিদৰ্শক তেখেতে স্পষ্টভাৱে জানিব দিছে যে যিকেইটা পেকেট আনা হৈছিলে জেনেৰেল ছায়েন্স অৰ্থাৎ ছ'চিয়েল ছায়েন্সৰ পৰিৱৰ্তে জেনেৰেল ছায়েন্সৰ যিটো টোপোলা আনিছিলে সেইটো খোলা হোৱা নাছিল, ওপৰৰ পেকেটত লেবেলৰ কিছু বিসংগতি আছিল, সেই লেবেলখিনি আছিল কিন্তু ভিতৰত কোনো ধৰণৰ প্ৰশ্নকাকত তেওঁলোকে খোলা নাছিল বুলি আমাক ইতিমধ্যে চেষ্টা চলোৱা হৈছে নেকি বিষয়টো এই সন্দৰ্ভত কোনো ধৰণৰ তথ্য আমাক সদৰি কৰা নাই, কিন্তু তেওঁ কৈছে যে কোনো ধৰণৰ বিসংগতি হোৱা নাই, আমি পেকেটটো খোলা নাই। জয়ন্ত, ধন্যবাদ। সুৰজ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। অৱশ্যে পৰৱৰ্তী সময়ত এই সন্দৰ্ভত কেনেদৰে তদন্ত আগবাঢ়ে, শিক্ষামন্ত্ৰীগৰাকীয়ে হওক, ৰাজ্যৰ শিক্ষা বিভাগে হওক, এই বিষয়টো কেনেদৰে চাই সেয়া লক্ষণীয় হ'ব। কাৰণ ইতিমধ্যে খবৰ ওলাইছিল প্ৰাথমিক পৰ্যায়ত যে বিজ্ঞান, সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ কৰা হৈছিল আৰু তাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত পৰীক্ষা কেন্দ্ৰটোত হাহাকাৰ লাগিল আৰু তাৰ পিছত তেওঁলোকক পুনৰ সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত দিয়া হ'ল, যাৰ বাবে কিছু পলমকৈ পৰীক্ষা অনুষ্ঠিত হ'ল। পৰৱৰ্তী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ, ব্ৰেকিং নিউজ। মানক বৰগোহাঁই ক্ষমাদান। মানক বৰগোহাঁই আলফাৰ শিবিৰত থকা আৰক্ষীৰ গুপ্তচৰ তথা আৰক্ষীৰ হৈ চোৰাংচোৱাগিৰি কৰাৰ অভিযোগত আৰু আলফা স্বাধীনে বন্দী কৰা মানক বৰগোহাঁইৰ শাস্তি ঘোষণা কৰিলে আলফা স্বাধীনে, আৰু এই শাস্তি অনুসৰি ক্ষমাদান কৰা হৈছে মানক বৰগোহাঁইক। মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দান ৰদ আলফা স্বাধীনৰ। আত্মসংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন। ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰাই নকৰাৰ নিশ্চয়তা প্ৰদান। 5 বছৰলৈ সংগঠনৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হৈছে মানক বৰগোহাঁইক। সেই মৰ্মে 1 বছৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি প্ৰদান কৰা হৈছে মানক বৰগোহাঁইক। তাৰ পিছৰ 4 বছৰ নিৰীক্ষণত থাকিব মানক বৰগোহাঁই আৰু এয়া হ'ব মানক বৰগোহাঁইৰ অন্তিমটো সুযোগ। News18লৈ আলফা স্বাধীনৰ ইমেইল বিবৃতি, আৰু এই ইমেইল বিবৃতিত কোৱা হৈছে মানক বৰগোহাঁইৰ মৃত্যুদণ্ডৰ শাস্তিৰ ৰায়দান ৰদ কৰাৰ কথা। মৃত্যুদণ্ডৰ শাস্তিৰ ৰায়দান ৰদ কৰা হৈছে, ক্ষমাদান কৰা হৈছে, যি বিতৰ্কই তোলপাৰ লগাইছিল সমগ্ৰ ৰাজ্য। আলফাৰ বিৰোধী অভিযানত প্ৰেৰণ কৰা হৈছিল মানক বৰগোহাঁইক, অসম আৰক্ষীয়ে প্ৰেৰণ কৰিছিল, আৰু এই সমগ্ৰ বিতৰ্কৰ কেন্দ্ৰবিন্দু আছিল মানক চলিহা নামৰ এজন যুৱক, যিজন মানক চলিহাক SB-ৰ জোনেল হেড বুলি ইতিমধ্যে আলফা স্বাধীনে বাৰে বাৰে কৈ আহিছে। আলফা স্বাধীনৰ কেম্পত বন্দী হৈ থকা মানক বৰগোহাঁই কেইবাটাও ভিডিঅ' মুকলি কৰিছে আৰু সেই ভিডিঅ'সমূহত মানক চলিহাই তেওঁলোকক আলফাৰ বিৰোধী অভিযানত নমোৱাৰ কথা বা প্ৰেৰণ কৰাৰ কথা উল্লেখ কৰিছিল। যিজন মানক চলিহাৰ বহু কীৰ্তি সন্মুখলৈ আহিল, যিজন মানক চলিহাৰ বহু অকথিত কলা অধ্যায় উন্মোচিত হ'ল, আৰু সেইজন মানক চলিহাই প্ৰবঞ্চনাৰ গোচৰত বৰ্তমান দিছপুৰ আৰক্ষীৰ জিম্মাত, আৰু সেইজন মানক বৰগোহাঁই যিজন মানক বৰগোহাঁই 2021 চনত আৰক্ষীৰ উপ পৰিদৰ্শক পদত নিযুক্তি লাভ কৰাৰ কথা ভিডিঅ'ত প্ৰকাশ কৰিছে। 2021 চনত ফেচবুকত পোষ্ট দিছিল মানক বৰগোহাঁই, গোলাঘাটৰ মানক বৰগোহাঁই আলফা স্বাধীনত যাম বুলি পোষ্ট দিছিল। তেতিয়াই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানক বৰগোহাঁইক, আৰক্ষীয়ে বুজনি দিছিল, আৰক্ষীয়ে প্ৰতিশ্ৰুতি দিছিল চাকৰিত আৰক্ষীত চাকৰি দিয়া হ'ব। সেই মৰ্মে 2021 চনত অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদত নিযুক্তি দিয়া বুলি দাবী কৰিছিল মানক বৰগোহাঁই। বাৰে বাৰে এটা এটাকৈ 4টাকৈ ভিডিঅ' আলফা স্বাধীনে প্ৰেৰণ কৰিছে কেম্পৰ পৰা মানক বৰগোহাঁই, আৰু এই ভিডিঅ'সমূহত কোৱা হৈছে যে মানক আৰক্ষীৰ এই গুপ্তচৰ আৰক্ষীৰ হৈ চোৰাংচোৱা কুৰি কৰিবলৈ গৈছিল, আৰু তাৰ পিছতে কৌতূহল আৰু উৎকণ্ঠা বৃদ্ধি পাইছিল যে পূৰ্বৰ ঘটনাসমূহৰ দৰে মানক বৰগোহাঁইকো চৰম শাস্তি বিহিব নেকি আলফাৰ সংবিধান মৰ্মে। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ, শাস্তি ঘোষণা কৰা হ'ল, ক্ষমাদান কৰা হ'ল, মৃত্যুদণ্ডৰ ৰায়ৰ পৰা ৰদ কৰা হ'ল মানক বৰগোহাঁই। ভাষ্য আছে মানক বৰগোহাঁই, আগবঢ়া। মই যি অসমনীয় অপৰাধ কৰিছিলোঁ
তাৰ বাবে মোৰ যি মৃত্যুদণ্ডৰ ৰায় ঘোষণা হৈছিল আজি সেই ৰায় বাতিল হৈছে তাৰ বাবে সমূহ অসমবাসী ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ কাৰণ আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি সংগঠনে মোক আজি পুনৰ জীৱনদান দিছে সেয়েহে মই সংগঠনৰ লগত আপোনালোকৰ ওচৰত মই চিৰ ঋণী হৈ ৰ'ম আৰু মোৰ এই যি জীৱনদান এই দানৰ প্ৰতিদানস্বৰূপে মই সমূহ অসমবাসী আৰু সংগঠনৰ কাৰণে মোৰ শেষ উশাহ থকালৈকে সংগঠনৰ স্বাৰ্থত জাতিৰ স্বাৰ্থত আৰু দেশ মাতৃৰ সেৱাৰ কাৰণে মই নিজকে উৎসৰ্গা কৰি যাম আমাক প্ৰশিক্ষণৰ সময়ত অসম আৰক্ষীয়ে যিধৰণে সংগঠনৰ বিৰুদ্ধে কথা কৈ আমাৰ ব্ৰেইন ৱাশ্ব কৰিছিল ইয়াত আহি দেখা পালোঁ সেই সকলোবোৰ কথা সম্পূৰ্ণ ওলোটা ইয়াত যিধৰণে জ্যেষ্ঠজনে কনিষ্ঠজনৰ প্ৰতি থকা দায়বদ্ধতা আৰু ভাতৃত্বসুলভ দৃষ্টিভংগীৰে সকলোৱে থাকে তাক দেখি মই যি আমাৰ সকলোবোৰ কথা বা সকলোবোৰ প্ৰকৃত সত্য সংগঠনৰ আগত ব্যক্ত কৰিবলৈ মই উৎসাহিত হ'লোঁ আৰু সকলোবোৰ কথা সেয়েহে খুলি সংগঠনৰ আগত ব্যক্ত কৰিলোঁ মই আজি সঁচাকৈ অনুতপ্ত যে কেইটামান টকা পইচা ধন সম্পত্তি বা আট্টালিকা কেইখনমান বিলাসী গাড়ী বা ৰাস্তা ঘাটে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিব নোৱাৰে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিবলৈ হ'লে প্ৰকৃততে লাগিব জাতীয় চেতনাবোধ দেশপ্ৰেম তেতিয়াহে এটা জাতিৰ অস্তিত্ব জীয়াই থাকিব আমাৰ দৰে একাংশ যুৱ প্ৰজন্মক এছাম অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াই যেনেধৰণে টকা পইচা আৰু ক্ষমতাৰ প্ৰলোভন দেখুৱায় এনেধৰণৰ জাতিদ্ৰোহী কামৰ বাবে নিয়োগ কৰে সেইসকলক মই ক'ব বিচাৰিছোঁ তোমালোকে এনেধৰণৰ জাতিদ্ৰোহী কামৰ পৰা বিৰত থাকা সমূহ অসমবাসী ৰাইজৰ লগতে মই সংগঠনৰ ওচৰত হাতযোৰ কৰি নিশ্চয়তা প্ৰদান কৰিছোঁ মোৰ মৃত্যুদণ্ডৰ ৰায়ৰ পৰিৱৰ্তে সংগঠনে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই গ্ৰহণ কৰিম আৰু সম্পূৰ্ণ সহায় সহযোগিতা কৰিম আৰু মোৰ ক্ষেত্ৰত যদি এনে ভুলৰ পুনৰাবৃত্তি হয় তেনেহ'লে সংগঠনৰ সংবিধান মতে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই বিনা প্ৰতিবাদে গ্ৰহণ কৰিম ইয়াৰ ক্ষেত্ৰত সংগঠন জগৰীয়া নহয় ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ জগৰীয়া মই নিজে হ'ম দুপুৰৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল নবকুমাৰ শৰণীয়া জয়ী হৈ যাবলৈ সক্ষম হৈছিল বড়ো অবড়োৰ ৰাজনীতিত বিশেষভাৱে তেওঁ সহায় কৰিছিল বড়ো অবড়োৰ মাজত সংঘাত বা যি বিতৰ্ক সেই বিতৰ্কক সাঙুৰি দুই বেলিও দুয়োটা নিৰ্বাচনতে তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল কিন্তু পৰিৱেশ সলনি হৈছে বড়ো অবড়োৰ ৰাজনীতিয়ে এইবেলি 18 সংখ্যক লোকসভা নিৰ্বাচনত কাম দিবনে নাই নবকুমাৰ শৰণীয়া হাতত বা নবকুমাৰ শৰণীয়া আইনী মেয়ে পেছৰ পৰা ওলাই গৈ এইবেলি তেওঁ এছ টি হিচাপে প্ৰতিপন্ন কৰি এই সংৰক্ষিত লোকসভা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সক্ষম হয়নে নাই সেইটো এতিয়াই কৈ দিব নোৱাৰি কিন্তু এইবেলি লোকসভা নিৰ্বাচন কোকৰাঝাৰ সমষ্টিটো অতি আকৰ্ষণীয় হিচাপে বিবেচিত হ'ব বড়ো অবড়ো ৰাজনীতি ইয়াত কাম দিবনে নাই এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কিন্তু বি পি এফ আৰু ইউ পি পি এলৰ মাজত এখন যে যুঁজ নিশ্চিতভাৱে হ'ব সেইটো সময়ত প্ৰতিপন্ন হ'ব বুলি এই মুহূৰ্তত আমি ক'ব বিচাৰিম ৰাজনৈতিক যিসমূহ খবৰ আমাৰ হাতত পৰিব লগে লগে আপোনালোকৰ সন্মুখত আগুৱাই দিম এতিয়ালৈ ইমানেই নমস্কাৰ তাঁতশাল অসমৰ গ্ৰাম্য জীৱনৰ এখন চিনাকি ছবি অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচে বিহু নামত ছাঁতে শুকুৱা মুঠিতে লুকুৱা কাপোৰৰ সৃষ্টিৰ বিষয়ে থকা উল্লেখ ঘৰতে সূতা কাটি সেই সূতাৰে কাজী শিপিনীয়ে বৈ উলিওৱা হেঁপাহৰ গামোচাখন চেলেং চাদৰ মেখেলা এৰিয়া কাপোৰ আদি সমগ্ৰ পৃথিৱীতে অনন্য সমাদৃত অসমীয়া নাৰী তথা শিপিনীৰ যাদু লগা হাত দুখনৰ সৃষ্টিৰ আগৰ তাঁতশাল তাঁতশাল আমাৰ জাতীয় জীৱনৰ অংগ স্বাভিমান আৰু গ্ৰাম্য অৰ্থনীতিক সবল কৰাৰ অন্যতম সোপান অসমীয়া নাৰীক আত্মনিৰ্ভৰ কৰাৰ অন্যতম আধাৰ আৰু সেই তাঁতশালখনৰ পৰাই সপোন দেখা এগৰাকী বিশেষ মহিলাৰ বিষয়ে আমি আজি লৈ আহিছো এক প্ৰতিবেদক এওঁৰ নাম জ্যোতি বৰা দত্ত কাজীৱনৰ গৌৰৱ গাথা যোৰহাটৰ এইগৰাকী শিপিনীৰ হাতত এতিয়া প্ৰাণ পাই উঠিছে অসমৰ কলা সংস্কৃতি সোণালী সূতাৰে তেওঁ আখৰ লিখিছে
2019 চনৰ পৰা জ্যোতি বৰা দত্তই মাকোটোৰে লিখিবলৈ আৰম্ভ কৰে গুণমালা বৰগীত ভতিমাকে আদি কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শ্ৰী শ্ৰী মাধৱদেৱৰ বহু অমৰ সৃষ্টিৰাজি। উল্লেখযোগ্য যে তেওঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মহাপুৰুষ মাধৱদেৱৰ বিৰচিত গুণমালা অক্ষৰ বিন্যাস তাঁতশালত বৈ উলিয়াই চমক সৃষ্টি কৰিছে তেওঁ। লগতে তাঁতশালত বৈ উলিওৱা জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত আদি ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত উপহাৰ স্বৰূপে দি ভূয়সী প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছিল এইগৰাকী জ্যোতি বৰা দত্তই। শেহতীয়াকৈ বাতৰিৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হোৱা কাৰণটো হৈছে যে তেওঁ বোৱা ৰাম বিজয় নাটে স্থান পাব অযোধ্যাৰ ৰাম মন্দিৰত। হয়, অতি সোনকালেই অযোধ্যাৰ ৰাম মন্দিৰত উজলিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি ৰাম বিজয়নাথ। শিপিনীগৰাকীয়ে 19.5 মিটাৰ দীৰ্ঘ আৰু 1 মিটাৰ প্ৰস্থৰে সম্পূৰ্ণ নাটখন বৈ উলিয়াইছে। আখৰৰ লগতে শিপিনীগৰাকীয়ে ৰাম, লক্ষ্মণ, সীতা আদি চৰিত্ৰসমূহৰ চিত্ৰও অংকন কৰি উলিয়াইছে। 2020 চনৰ জুন মাহৰ পৰাই শিপিনী জ্যোতি বৰা দত্তই তাঁতশালত আৰম্ভ কৰিছিল শ্ৰীমন্ত শংকৰদেৱৰ ৰাম বিজয়নাথ। দুবছৰীয়া আশাসুধীয়া প্ৰচেষ্টাৰ অন্তত শিপিনীগৰাকীয়ে সম্পূৰ্ণ কৰিবলৈ সক্ষম হয় নাটখনৰ অক্ষৰ বিন্যাসৰ লগতে অংকন কৰে চৰিত্ৰসমূহৰ প্ৰতিচ্ছবিও। ইতিমধ্যে যোৰহাট জিলা আয়ুক্তৰ হাতত অযোধ্যাৰ ৰাম মন্দিৰলৈ পঠিয়াবৰ বাবে শিপিনীগৰাকীয়ে তাঁতশালত বৈ উলিওৱা নাটখন অৰ্পণ কৰিছে। চাৰিঙীয়া বাপুজি পথৰ নিবাসী প্ৰভাত, মোৰ স্বামীৰ নাম প্ৰভাত দত্ত। মই মানে প্ৰায় 20 বছৰ আগৰ পৰাই মই তাঁত বৈ আছোঁ, কিন্তু মই 2019 চনৰ পৰা মই কাপোৰত গুণমালা, বৰগীত, ভতিমা মই সেইখিনি লিখিবলৈ আৰম্ভ কৰিলোঁ। প্ৰায় 1 বছৰ দিন লাগিলে মোৰ গুণমালাখন লিখোঁতে। তাৰপিছত মই লিখিলোঁ বৰগীত, ভতিমা, শংকৰদেৱ মাধৱদেৱৰ তুক্তই, ভতিমা, এইখিনি মই লিখিলোঁ। আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডত মানে মই অন্তৰ্ভুক্ত হওঁ, তাৰ কাৰণে মানে তেখেতসকলে মাকোটোৰ বিষয়ে জানিব বিচাৰিছে, মোক গৰকাৰ বিষয়ে জানিব বিচাৰিছে, মোৰ গুৱাহাটী মহানগৰীত যুৱতী অপহৰণৰ অপচেষ্টা। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা, 4 যুৱকৰ। এটা চাঞ্চল্যকৰ তথা শিহৰণকাৰী দৃশ্য বন্দী হৈছে চিচি কেমেৰাত। চাৰিচকীয়া বাহনেৰে আহিছিল 4 জনীয়া যুৱকৰ দলটো। যুৱতী অপহৰণৰ বাবে AS01FK4199 নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটোৱে। বাহনখনৰ গৰাকী হৈছে পাঞ্জাবাৰীৰ হীৰকজ্যোতি পাঠক। নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিলে আন এজন যুৱকক। অপহৰণকাৰীৰ বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কি নামৰ যুৱকজন। GS ৰোডত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। বাহনৰ খুন্দাত আহত বিষ্ণু কাৰ্কিয়ে ঘটনা সন্দৰ্ভত ভঙাগড় থানাত দাখিল কৰিছে এজাহাৰ। গুৱাহাটীত শিশু অপহৰণৰ পৰা কিশোৰী অপহৰণলৈ এটাৰ পিছত আন্তঃচাঞ্চল্যকৰ ঘটনা অব্যাহত আছে আৰু তাৰ মাজতে নিশা GS ৰোডত এগৰাকী যুৱতী অপহৰণৰ বাবে আহিছিল 4 জনীয়া যুৱকৰ এটা দল। এখন 4 চকীয়া বাহনত আহিছিল যুৱকৰ দলটোৱে। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলায় আৰু সেই বাহনখনে আনকি মহতিয়াই লৈ গ'ল আন এজন যুৱকক। বিষ্ণু কাৰ্কি নামৰ এজন যুৱকক মহতিয়াই লৈ যায় বাহনখনে। বিষ্ণু কাৰ্কি নামৰ যুৱকজন আহত হয়। ইতিমধ্যে থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী বিষ্ণু কাৰ্কিয়ে। কিন্তু কি কাৰণত যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলাইছিল 4 জনীয়া যুৱকৰ দলটোৱে সেয়া এতিয়াও পোহৰলৈ অহা নাই। ইতিমধ্যে সেই বাহনখনৰ গৰাকীজন হীৰকজ্যোতি বুলি জানিব পৰা হৈছে। হীৰকজ্যোতি পাঠক, পাঞ্জাবাৰীৰ হীৰকজ্যোতি পাঠকে সেই বাহনখনত যুৱতী অপহৰণৰ চেষ্টা চলাইছিল। সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে আমি সংযুক্ত হ'ম, কিন্তু তাৰ পূৰ্বে দেখুৱাই ল'ব বিচাৰিম চিচি কেমেৰাৰ ভিজুৱেল। আমাৰ হাতত আহিছে এয়া চাওক চিচি কেমেৰাৰ ভিজুৱেল। এগৰাকী যুৱতী অপহৰণৰ চেষ্টা চলাইছিল 4 জনীয়া যুৱকৰ দলটোৱে। চাওক কেনেদৰে যুৱতীগৰাকীক টনা আজোৰা কৰি বাহনখনে
বায়ুবেগত পলাই যোৱাৰ চেষ্টা চলাইছিল আৰু তেনে সময়তে মহতিয়াই লৈ গৈছিল এখন বাইকক। মুহূৰ্তৰ ভিতৰতে এই অপহৰণকাণ্ড সংঘটিত কৰাৰ চেষ্টা চলোৱা হয়। এয়া চাওক, অতি শিহৰণকাৰী চিনেমাৰ কাইদাৰে গুৱাহাটী মহানগৰীৰ মাজমজিয়া জে এছ ৰোডত যুৱতী অপহৰণৰ অপচেষ্টা। হাইলাখ চিনেমাৰ কাইদাৰে যুৱতীগৰাকীক টনা আজোৰা কৰি বাহনখনত ভৰাই লৈ উধাও হোৱাৰ চেষ্টা চলোৱা হৈছিল আৰু তেনে সময়তে এজন যুৱকক মহতিয়াই থৈ যায় বায়ুবেগত যোৱা বাহনখনে। বিষ্ণু কাৰ্কী নামৰ যুৱকজন আঘাতপ্ৰাপ্ত হয়। সমুখৰ পৰা বাইক আহি আছিল কেইবাখনো, কিন্তু সেই বাইক মহতিয়াই লৈ যায় বাহনখনে। এগৰাকী যুৱতী অপহৰণৰ চেষ্টাৰ শিহৰণকাৰী ভিডিঅ' এই মুহূৰ্তত আমি দেখুৱাইছোঁ। চি চি কেমেৰাত বন্দী হৈছে সমস্ত কাণ্ড। এক্সক্লুচিভ ভিজুৱেলছ এই মুহূৰ্তত আমি দেখুৱাইছোঁ। চাঞ্চল্যকৰ গুৱাহাটী মহানগৰীত অপহৰণ কাণ্ড। ঘৰলৈ উভতিছিল কৰ্মক্ষেত্ৰৰ পৰা যুৱতীগৰাকী আৰু তেনে সময়তে অপহৰণ। চাৰিজনীয়া যুৱকৰ দলৰ এখন ইয়ন এখন গ্ৰেণ্ড আই টেন নিয়জ বাহনেৰে অপহৰণ চেষ্টা চলোৱা হয় যুৱতীগৰাকীক আৰু তেনে সময়তে বিষ্ণু কাৰ্কী নামৰ এজন বাইক আৰোহী যুৱক আঘাতপ্ৰাপ্ত হ'ল বাহনখনে মহতিয়াই নিয়াত। দীপাংকৰ দাস আছে আমাৰ সৈতে সংযুক্ত হৈ। দীপাংকৰ, পুনৰ চাঞ্চল্যকৰ অপহৰণ কাণ্ড গুৱাহাটীৰ মাজমজিয়াত, সবিশেষ জানিম। নিশ্চয় জয়ন্ত, আমি প্ৰথমে কৈছো যে যিটো ভিজুৱেলছ দেখুৱাইছো আমি মুহূৰ্তত, সেই যিখন বগা ৰঙৰ বাহন দৰ্শকসকলে দেখিবলৈ সক্ষম হৈছে, সেই বাহনখনতে দুৰ্বৃত্তৰ দল আহিছিল আৰু তাত এজন লোকক বৰ্তমান আৰক্ষীয়ে চিনাক্ত কৰিছে, সেয়া হৈছে হীৰকজ্যোতি পাঠক। আৰু ইতিমধ্যে আমি ভিজুৱেলছসমূহ দৰ্শকসকলক দেখুৱাই আছো, তাৰ মাজতে কিছু নতুন তথ্য আহি পৰিছে আৰু কিছু সময় পিছতে আমি সেইগৰাকী ভুক্তভোগী যুৱতী আৰু যুৱকজন, যিজন যুৱক আহত হৈছে, যিজন যুৱকৰ পৰিচয় বৰ্তমান উদ্ধাৰ হৈছে, বিষ্ণু কাৰ্কী, তেওঁৰ আমি কিছু এক্সক্লুচিভ ইণ্টাৰভিউ আমি দৰ্শকসকলক শুনাবলৈ আৰু দেখাবলৈ আমি সক্ষম হ'ম। কিন্তু তাৰ পূৰ্বে কৈছো যে পল্টন বজাৰ আৰক্ষী থানাত এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত এটা গোচৰ ৰুজু হৈছে। আৰক্ষীয়ে কিন্তু বৰ্তমান সময়লৈকে যিটো যিধৰণে এটা সমগ্ৰ ঘটনাৰ তদন্ত ক্ষিপ্ৰতৰ কৰিব লাগিছিলে সেই ধৰণৰ কিন্তু ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। নিশ্চয় এটা ব্যৰ্থ অপহৰণৰ চেষ্টা। আৰু কৈছো যে সমগ্ৰ ঘটনা সংঘটিত হৈছিল 15 তাৰিখ ৰাতিৰ ভাগত, অৰ্থাৎ 2:35 আমি চি চি টিভিৰ যিটো ভিজুৱেল দেখুৱাইছো তাৰ পৰা যদি আমি দুঘণ্টা পূৰ্বলৈ লক্ষ্য কৰোঁ, তেতিয়া 2 ঘণ্টা পূৰ্বৰ পৰা এই যুৱতীগৰাকীক টাৰ্গেট কৰিছিলে এই 2 দুৰ্বৃত্তই আৰু তাৰপিছত একাংশ লোকে এই সমগ্ৰ বাহনখনক ফ'ল' কৰিছিল আৰু তাৰপিছত এজন যুৱকক মহতিয়াই সেই বাহনখন পলাই যাবলৈ সক্ষম হৈছিল। গতিকে এই সমগ্ৰ ঘটনাটো সংঘটিত হৈছিল ৰাজগড় লিং ৰোডত। মই পুনৰ কৈছো যে ৰাজগড় লিং ৰোডত যিটো বাহিনী নৈৰ সমীপত থকা বি টি কলেজ আছে, সেই কলেজৰ সমীপত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছিল। তাৰপিছত একাংশ লোকে খেদি খেদি বাহনখন ফ'ল' কৰিছিল, তাৰপিছত এই বাহনখন কিন্তু সমগ্ৰ ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হৈছিল। কিন্তু যিখন ফটোগ্ৰাফ বৰ্তমান ভাইৰেল হৈছে বা যিখন আমি বাহনৰ নম্বৰ কৈছো AS01FK4199, এই নম্বৰৰ বাহনখন বৰ্তমান বিচাৰি আৰক্ষীয়ে এক প্ৰকাৰ অনুসন্ধান আৰম্ভ কৰিছে আৰু আৰক্ষীৰ শীৰ্ষ মহলাৰ অৰ্থাৎ মহানগৰ আৰক্ষী আয়ুক্তই সমগ্ৰ বিষয়টো এক প্ৰকাৰ দৃষ্টি নিবদ্ধ ৰাখিছে, তেওঁ চোকা দৃষ্টি ৰাখিছে আৰু তেওঁ আৰক্ষী বিষয়াক নিৰ্দেশ প্ৰদান কৰিছে যিকোনো প্ৰকাৰে এই বাহনখন আজিৰ দিনৰ ভিতৰত। এতিয়াও চাৰিজনীয়া যি যুৱক, সেই যুৱকৰ দলটোক এতিয়াও আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই দীপাংকৰ? নিশ্চয়, বৰ্তমানলৈকে আৰক্ষীয়ে সমগ্ৰ বিষয়টোক এক প্ৰকাৰ তদন্ত লেহেমীয়া কৰা দেখিবলৈ পোৱা গৈছিল। যেতিয়া সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰ হ'ল তাৰপিছত মহানগৰ আৰক্ষী আয়ুক্তৰ এক প্ৰকাৰ সমগ্ৰ বিষয়টোত দৃষ্টি পৰিল, তাৰপিছত এতিয়া পল্টন বজাৰ আৰক্ষীয়ে এক প্ৰকাৰ জোৰদাৰ কৰিছে সমগ্ৰ তদন্তৰ প্ৰক্ৰিয়াটো। আৰু দীপাংকৰ, কোনো এটা বিষয় যেতিয়া সংবাদ মাধ্যমলৈ যায় তাৰপিছতহে আৰক্ষীৰ তৎপৰতা বাঢ়ে। 15 ফেব্ৰুৱাৰী নিশাৰে ঘটনা, চি চি কেমেৰাত জল জল পটপটকৈ সকলোখিনি ওলাই আছে, বাহনখনৰ গৰাকীৰো পৰিচয় এই মুহূৰ্তত উদ্ধাৰ কৰা হৈছে, কিন্তু তৎসত্ত্বেও চাৰিজনীয়া যুৱকৰ দলটোক এজনকো আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হোৱা নাই। নিশ্চয়, আজি যদি চোৱা যায় তেতিয়াহ'লে কেইবাটাও দিন উকলি গ'ল আৰু 16 তাৰিখে সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে পল্টন বজাৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল। বাকীসকলৰ নাম উল্লেখ কৰিছে এজাহাৰত? নিশ্চয়, এই মুহূৰ্তলৈকে সেই যিজন আমি হীৰকজ্যোতি পাঠক মূল অভিযুক্ত বুলি উল্লেখ কৰিছো তেওঁৰ নাম স্পষ্টভাৱে আছে, তেওঁৰ বাহনখনৰ নম্বৰটো স্পষ্টভাৱে আছে। মই নম্বৰটো পুনৰবাৰ কৈছো AS01FK4199, অৰ্থাৎ এখন বাহন গুৱাহাটী মহানগৰীত এইদৰে নিশা এটা ঘটনা সংঘটিত কৰিছে, দিনৰ ভাগত নিৰ্বিঘ্নে ঘূৰি ফুৰিছে, কিন্তু আৰক্ষীয়ে যিদৰে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল ভুক্তভোগী যুৱতীগৰাকীৰ ক্ষেত্ৰত, কিন্তু এই মুহূৰ্তলৈকে সেয়া দেখিবলৈ পোৱা হোৱা নাই। আৰু বিষয়টোক লৈ কিছু সময় পিছতে মই পুনৰ কৈছো যে যুৱতীগৰাকীয়ে News18 কেমেৰাৰ সন্মুখত মুখ খুলিব, আমি সেই বিষ্ণু কাৰ্কী যিগৰাকী আঘাতপ্ৰাপ্ত যুৱক আছিল সেইজনে আমাৰ কেমেৰাৰ সন্মুখত মুখ খুলিব, আমি কিছু সময়ৰ পিছতে আমি তেওঁলোকৰ ভাষ্য আমি দৰ্শকসকলক। যুৱতীগৰাকীয়ে তেনেকুৱা কিবা উমান পাইছিল নেকি, যিহেতু আপুনি আমাক জনাইছে যে কিছু সময় আগৰে পৰা বাহনখনক ফ'ল' কৰি আছিল একাংশ বাইক আৰোহীয়ে?
নিশ্চয় আমি ফোন যোগে কিছু সময় পূৰ্বে আমি যুৱতীগৰাকীৰ সৈতে কথা পাতিছিলো, তেওঁ উলুবাৰীৰ এটা অজ্ঞাত স্থানলৈ আমাক নিমন্ত্ৰণ কৰিছে, আমি তাৰ বাবে আমি তেওঁ ইণ্টাৰভিউটোৰ বাবে আমি গৈ আছো। কিন্তু এটা কথা কৈছো যে যুৱতীগৰাকীয়ে স্পষ্টভাৱে কৈছিল তেওঁ এখন ৰেষ্টুৰেণ্টত কাম কৰে, অৰ্থাৎ নিশাত তেওঁৰ কৰ্তব্য হৈ গৈছে 12 বজাত। তাৰপিছত তেওঁ যেতিয়া নিজৰ ঘৰ অভিমুখে ৰাওনা হ'ব সেই সময়তে এই যিটো দুৰ্বৃত্তৰ দলে তেওঁ ফ'ল' কৰিছিল, অপহৰণৰ চেষ্টা চলাইছিল, তাৰপিছত তেওঁৰ লগত থকা বিষ্ণু কাৰ্কি নামৰ আন এগৰাকী সহকৰ্মীয়ে এই সমগ্ৰ ঘটনাটোৰ তেওঁ মোকাবিলা কৰিবলৈ আগবাঢ়ি আহিছিল। তেতিয়াই কিন্তু সেইজন যুৱক আঘাতপ্ৰাপ্ত হৈছিল, তেওঁ নিশাই জি এম চি এইচত ভৰ্তি কৰোৱা হ'ল। তাৰপিছত তেওঁ বৰ্তমান ৰিলিজ হৈছে যদিও, কিন্তু বৰ্তমান সমগ্ৰ ঘটনাক আৰক্ষীয়ে জোৰদাৰ তদন্ত গতি আৰম্ভ কৰিছে। গতিকে কিছু সময়ৰ পিছত নতুন আপডেট আহিব আমি দৰ্শকসকলক। কাৰণ কি থাকিব পাৰে, ইয়াৰ অন্তৰ্নিহিত কাৰণ, অপহৰণৰ উদ্দেশ্য কি আছিল? চিৰকজ্যোতি পাঠক, মই পুনৰ কৈছো, তেওঁ যুৱতীগৰাকীয়ে ভাষ্য অনুসৰি যে ড্ৰাগছ আসক্ত এজন যুৱক নিশাৰ ভাগত এগৰাকী অকলশৰীয়া যুৱতীক ৰাজপথত দেখিব সক্ষম হৈছে, তাৰপিছত অপহৰণ কৰাৰ চেষ্টা চলাইছে। গতিকে সমগ্ৰ বিষয়টোত নিশ্চয় কিছু কিছু মতিভ এটা থাকিব। গতিকে আমি বিষয়টোক লৈ আৰক্ষীৰ মন্তব্যৰ লগতে আমি ভুক্তভোগী যুৱতীগৰাকী, আঘাতপ্ৰাপ্ত হোৱা যুৱকজনৰ আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। গতিকে আৰু আৰু নতুন তথ্য আহিব যেন আমি নিশ্চয় কিছু সময়ৰ পিছতে আমি আপুনি ৰাওনা হওক। দীপাংকৰ, এইখিনি মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। আপুনি ইতিমধ্যে গৈ আছে সেই স্থানলৈ যিগৰাকী যুৱতী ভুক্তভোগী, সেই যুৱতীগৰাকীয়ে কিছু তথ্য আগবঢ়াব আৰু সেই তথ্য, এক্সক্লুচিভ তথ্য আমি পোনপ্ৰথমে নিউজ এইটিনৰ দৰ্শকসকলৰ বাবে আগবঢ়াম। কিন্তু এই মুহূৰ্তৰ এটা চাঞ্চল্যকৰ অপহৰণ কাণ্ডই পুনৰ জোকাৰিছে গুৱাহাটী মহানগৰী। অৱশ্যে ব্যৰ্থ হ'ল এই চেষ্টা। 4 জনীয়া যুৱকৰ এটা দল কিছু সময়ৰ পৰা যুৱতীগৰাকীক অনুসৰণ কৰি আছিল এই বগা ৰঙৰ বাহনখনত অহা 4 জনীয়া যুৱকৰ দলটোৱে, আৰু তাৰ পিছতে ভঙাগড় লিংক ৰোডত, ৰাজগড় ভঙাগড় লিংক ৰোডৰ সেই স্থানতে যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলাই বাহনখন পলাই যাবলৈ উধাও হৈছিল বা মহতিয়াই লৈ গৈছিল আন কেইবাখনো বাইকত। তাৰ মাজৰ পৰাই বিষ্ণু কাৰ্কি নামৰ এজন যুৱক আহত হয় আৰু এই সমগ্ৰ ঘটনাৰ মূল অভিযুক্ত হৈছে হীৰকজ্যোতি পাঠক। হীৰকজ্যোতি পাঠকৰে বাহন হীৰকজ্যোতি পাঠকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে। দুপৰীয়া সংবাদ অব্যাহত ৰাখিম, লৈছো আন এটি বাণিজ্যিক বিৰতি।